নমস্কাৰ ষ্টুডেন্টছ গাইড ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আমি নেক্সট ক্লাছত পঢ়িব বিচাৰিছো আউটব্ৰিডিং ডিভাইচৰ পৰা। চাবা এতিয়া আমি যোৱা ক্লাছত বহুতখিনি বস্তু চালো। আমি ৱাটাৰ পলিনেশ্যন চাইছিলো, আমি উইণ্ড পলিনেশ্যন চাইছিলো, আমি টাইপছ অফ পলিনেশ্যন চাইছিলো, আমি গোটেইখিনি বস্তু চালো। আজিৰ ক্লাছত আমি পঢ়িব ওলাইছো আউটব্ৰিডিং ডিভাইচৰ পৰা। ঠিক আছে, প্ৰথম আমি চাওঁ যে পেৰাগ্ৰাফটোত আমাক কি কোৱা আছে। আমি চিম্পল ৰিডিং এটা মাৰি চাওঁ যে বস্তুখিনি কি লিখা আছে। মেজৰিটি অফ ফ্লাৱাৰিং প্লান্টছ প্ৰডিউচ hermaphrodite flowers and pollen grains are likely to come in contact with the stigma of the same flower. Continued self-pollination results in the inbreeding depression. চাবা তোমালোকে হয়তো এই ইনব্ৰিডিং ডিপ্ৰেশ্যন শব্দটো আগত শুনিছা, মই তোমালোকক লিখি দিছো বাৰু। ইনব্ৰিডিং ডিপ্ৰেশ্যন এটা চেপ্টাৰ এই বছৰ এনচিআৰটিৰ পৰা ডিলিট কৰি দিছে, ৰিমুভ কৰি দিছে। ষ্ট্ৰেটেজিজ বুলি এটা চেপ্টাৰ আছিলে, তাতে এই শব্দটো ইয়াতকৈ বেছি ভালকে বুজোৱা গৈছিলে যে ইনব্ৰিডিং ডিপ্ৰেশ্যন মানে তোমাৰ কি হয়। সাধাৰণতে তোমালোকে এটা নৰ্মেল কনচেপ্ট হয়তো জানা যে যেতিয়া চেম স্পেচিছত যেতিয়া তোমালোকৰ প্ৰজনন হৈ থাকে বা ৰিপ্ৰডাকশ্যন হোৱাৰ ফলত লাহে লাহে কি হৈ যায়, এটা ইনব্ৰিডিং ডিপ্ৰেশ্যন বুলি এটা পইণ্ট আহি পায়, য'ত নেকি তোমাৰ কিছুমান বেমাৰ আজাৰ বা ধৰা জেনেটিক ৰিকম্বিনেশ্যন বহুত কিবা কিবি হৈ মেলি সাল সলনি হৈ মেলি বহুত বিভিন্ন ধৰণৰ ডিফৰ্মিটিজ দেখা যায়। তো তেনেকুৱা এটা কথাকে আমাৰ ইনব্ৰিডিং ডিপ্ৰেশ্যন বুলি কৈছে। তো আমাক সেইটোকে কৈছে চাবা, মেজৰিটি অফ ফ্লাৱাৰিং প্লান্টছ প্ৰডিউচ hermaphrodite flowers and pollen grains are likely to come in contact with the stigma of the same flower. একেইপা ফুলত হোৱাৰ কাৰণে আমাৰ কি হয়, continued self pollination results in inbreeding depression. মানে তোমালোকে গম পালা যে ইনব্ৰিডিং ডিপ্ৰেশ্যন হোৱাৰ মেইন ৰিজনটো হৈছে যে কণ্টিনিউড সেলফ পলিনেশ্যন। আৰু সেলফ পলিনেশ্যন আমি ক'ত গম পাইছিলো, অটোগেমি। তো আমি এটা কথা গম পালো যে কণ্টিনিউড সেলফ পলিনেশ্যন হোৱাৰ কাৰণে আমাৰ কি হ'ল, কণ্টিনিউড সেলফ পলিনেশ্যন হোৱাৰ কাৰণে আমাৰ ইনব্ৰিডিং ডিপ্ৰেশ্যন হ'ল বুলি কৈছে। ফ্লাৱাৰিং প্লান্টছ হেভ ডেভেলপড many devices to discourage self pollination and to encourage cross pollination. চাবা কিছুমান এনেকুৱা ধৰণৰ ডিভাইচেছ ব্যৱহাৰ কৰি কি কৰা হৈছে, তোমাৰ সেলফ পলিনেশ্যনটো কম কৰি কেনেকৈ ক্ৰছ পলিনেশ্যন বেছি কৰিব পাৰি, হাউ টু এনকাৰেজ ক্ৰছ পলিনেশ্যন এণ্ড মিনিমাইজ সেলফ পলিনেশ্যন, সেই বস্তুটো আমাক ইয়াতে কৈছে। চাবা, in some species pollen release and stigma receptivity are not synchronized. Either the pollen is released before and the stigma becomes receptive or stigma becomes receptive much before the release of pollen. মানে আমাক এই লাইনটোৰ পৰা এটা কথাই ক'লে যে পলেন গ্ৰেইন ৰিলিজ হোৱাৰ আগতে ষ্টিগমাটো ৰেডি হৈ থাকে পলেন একচেপ্ট কৰিবৰ কাৰণে, আৰু নহ'লে তাৰ ভাইচ ভাৰ্চা ওলোটাটো হ'ব বুলিও আমাক সম্ভৱ হ'ব বুলি আমাক কৈছে। তাৰপিছত চাবা, both these devices prevent autogamy. মই তোমালোকক ইয়াতে লিখিয়ে দিলো যে কণ্টিনিউড সেলফ পলিনেশ্যন যাৰ কাৰণে ইনব্ৰিডিং ডিপ্ৰেশ্যন হয়, সেই বস্তুটো কিহৰ কাৰণে হয়, মেইনলি হৈছে অটোগেমিৰ কাৰণে। আৰু আমাৰ ইয়াতে আমি এটা কথাই গম পালো যে অটোগেমিটো কনজাৰ্ভ কৰিবৰ কাৰণে বা অটোগেমিটো অফ কৰিবৰ কাৰণে সেলফ পলিনেশ্যনটো অফ কৰি ক্ৰছ পলিনেশ্যন কৰিবৰ কাৰণে আউটব্ৰিডিং ডিভাইচেছ কিছুমান বনোৱা হৈছে। তাৰপিছত চাবা, the third devices to prevent inbreeding is self-incompatibility. Self-incompatibility is তোমাৰ third device. This is a genetic mechanism and prevents self-pollen from the same flower or the others flowers of the same planet. তো মেইন কথা এটাই কৈছে, তোমাৰ self-incompatibility মানে আমাক এটা কথাই কৈছে, তোমাৰ একেইপা ফুলত বা সেম প্লেন্টৰ বেলেগ বেলেগ অটোগেমি, বেলেগ বেলেগ ফ্লাৱাৰ যদি পলিনেশ্যন হয়, আমি এটা গম পাইছিলো অটোগেমি আৰু এটা গম পাইছিলো আমি গেইটেনগেমি। তো সাধাৰণতে আমাক কণ্টিনিউড সেলফ পলিনেশ্যন আমাৰ অটোগেমিৰে কথা কৈছে। তো অটোগেমিটো ৰখাবৰ কাৰণে আৰু তোমাৰ জেনগেমিটো বা জেনগেমি য'ত আমাৰ ক্ৰছ পলিনেশ্যন হয়, সেইটো প্ৰমোট কৰিবৰ কাৰণে আউটব্ৰিডিং ডিভাইচৰ কনচেপ্টটো অনা হৈছে বুলি কৈছে। তাৰপিছত তুমি চাবা, another device to prevent self-pollination is the production of unisexual flowers. If both male and female flowers are present on the same plant,
such as castor and maize monoecious, it prevents autogamy but not geitonogamy. কি বুলি কৈছে? If both male and female flowers are present on the same plant, such as castor and maize, it prevents autogamy but not geitonogamy. In several species, such as papaya, male and female flowers are present on different plants. That is, each plant is either male or female dioecious. This condition prevents both autogamy and geitonogamy. এটা কথা আমাক কলে চাবা, another device to prevent self pollination is the production of unisexual flowers. চাবা, if both male and female flowers are present on the same plant, such as castor and maize, it prevents autogamy. So autogamy prevents prevent করে but not geitonogamy. এক্সাম্পল আমি গম পালো কি কি? castor and maize, আৰু আৰু নেক্সট আমি গম পালো ডায়োচি, এইটো ইউনিসেক্সুৱেলৰ ক্ষেত্ৰত হ'ব হা, ইউনিসেক্সুৱেল। আৰু ডায়োচি হৈ গ'ল তোমাৰ both papaya. আমি এটা কথা গম পালো যে ইউনিসেক্সুৱেল ফ্লাৱাৰ castor and maize ৰ ক্ষেত্ৰত অটোগামী তোমাৰ বাট নট গেইটেনোগামী, মানে আমাক এটা কথাই গলে কিছুমান আউটব্ৰিডিং ডিভাইচ ব্যৱহাৰ কৰি কি কৰা গৈছে, অটোগামীটো কনজাৰ্ভ কৰা গৈছে, অটোগামীটো প্ৰিভেন্ট কৰা হৈছে, বাট গেইটেনোগামীটো প্ৰিভেন্ট কৰিব পৰা নাই। বাট কিছুমানত কি হৈছে, অটোগামী আৰু গেইটেনোগামী দুটাই তোমাৰ আউটব্ৰিডিং ডিভাইচ দি মেলি তাহাঁতি কি কৰিছে, তোমাৰ কনজাৰ্ভ কৰিব পাৰিছে। আমি এইখিনি কথা গম পালো এই পেৰাগ্ৰাফটোৰ পৰা। তো এই পেৰাগ্ৰাফটোত ইমান এটা বেছি ইম্পৰ্টেণ্ট একো নাই, board oriented একো তেনেকুৱা কুৱেশ্যন নাহে। তো তোমালোকে খালি অটোগেমি বাট নট গেইটেনোগামী, both অটোগেমি এণ্ড গেইটেনোগামী, এই কনচেপ্টটো আউটব্ৰিডিং ডিভাইচৰ ক্ষেত্ৰত চাবা। আৰু এটা কথাই জানি থবা যে আউটব্ৰিডিং ডিভাইচেছ কিয় ব্যৱহাৰ কৰা হয়, ইনব্ৰিডিং ডিপ্ৰেশ্যন দূৰ কৰিবৰ কাৰণে। আৰু ইনব্ৰিডিং ডিপ্ৰেশ্যন কিহৰ কাৰণে হয়, কণ্টিনিউড সেলফ পলিনেশ্যন। আৰু কণ্টিনিউড সেলফ পলিনেশ্যন কিহৰ কাৰণে হয়, অটোগেমি। মই তোমালোকক যদি এটা ফ্ল' চাৰ্টৰ নিচিনা দেখাব বিচাৰো তেতিয়াহ'লে তোমালোকক অলপ বেলেগ ধৰণে দেখাব লাগিব। তো চাবা, IB মানে হৈ গ'ল ইনব্ৰিডিং ডিপ্ৰেশ্যন, কণ্টিনিউড সেলফ পলিনেশ্যন, আৰু পলিনেশ্যন কিহৰ ক্ষেত্ৰত আহি গ'ল তোমাৰ, অটোগেমি। অটোগেমি আৰু গেইটেনোগামী বোথ। তো এই বস্তুটো তোমালোকে চোৱা, মই লিখি দিছো IB মিনছ ইনব্ৰিডিং ডিপ্ৰেশ্যন, কণ্টিনিউড সেলফ পলিনেশ্যন কৰাৰ পিছত তোমাৰ কি হ'ব, নহয় অনলি অটোগেমি আৰু নহলে অটোগেমি আৰু গেইটেনোগামী দুয়োটা একেলগে কি হ'ব তোমাৰ অভাৰকাম হ'ব। তাৰপিছত চোৱা পলেন পিষ্টিল ইন্টাৰেকশ্যন। Pollination does not guarantee the transfer of right type of pollen, compatible pollen of the same species as the stigma. Often pollen of the wrong type either from the other species or from the same plant, it is self-incompatible, also land on the stigma. The pistil has the ability to recognize the pollen. আচ্ছা এটা কথা চোৱা, এতিয়া ফুলপাহটো আমাৰ মানুহৰ বা জীৱ জন্তুৰ নিচিনাকে কোনো সেন্স কৰিব পৰা শক্তি নাথাকে, কিন্তু এপাহ ফুলত বিভিন্ন ধৰণৰ আহি মেলি ফুলৰ ৰেণু পৰিব পাৰে। ধৰা এপাহ তোমাৰ জবা ফুল আছে, সেই জবা ফুল পাত যদি নাৰ্জী ফুলৰ, জবা ফুল পাহত যদি নাৰ্জী ফুলৰ ৰেণু আহি পৰে, পলেন আহি পৰে, তেতিয়া তোমাৰ পলিনেশ্যন নহ'ব পাৰে, কাৰণ স্পেচিছ বেলেগ বেলেগ হৈ যাব পাৰে। ঠিক আছে, তো সেইটো কাৰণে কি হ'ব পাৰে, তো তাহাঁতৰ সেন্স কৰিবৰ পৰা এটা মানে ষ্টিগমাৰ ৰেচিপ্টিভিটিটো এনেকুৱা আছে, তাহাঁতি সেইটো ডিটেকশ্যন কৰিব পাৰে যে আমাক এই ফুলপাহৰ কণাটোহে লাগে বা ৰেণুটোহে লাগে, বাকী বেলেগ ফুলৰ ৰেণু নালাগে। সেইখিনি ৰেচিপ্টিভিটি কোনে দিয়ে বুলি কৈছে আমাক, সেই কথাটোকে আমাক পলেন পিষ্টিল ইন্টাৰেকশ্যনত ভালকে বুজাই দিছে। আমি আকৌ এবাৰ পঢ়িছো চাবা, pollination does not guarantee the transfer of the right type of pollen, compatible pollen of the same species
as the stigma. Often pollen of the wrong type, মানে বেলেগ ফুলৰ ৰেণু আহিটো পৰিব পাৰে। Pollen of the wrong type either from other species of the same planet, if it is self incompatible, also land on the stigma. The pistil has the ability to recognize the pollen, মানে পিষ্টিলৰ সেইটো এবিলিটি থাকে, ৰিকগনাইজ কৰিব পৰা এবিলিটি থাকে যে সেই ফুলপাহৰ, সেই পাৰ্টিকুলাৰ ফুলপাহৰ কাৰণে কোনটো ৰেণু সুইটেবল হয় আৰু সেই ৰেণুটোৰ দ্বাৰাইহে পলিনেশনটো হ'ব, সেইটো ৰিকগনাইজ কৰিব পৰা এবিলিটি পিষ্টিলৰ থাকে। ঠিক আছে, whether it is the right type compatible of the wrong type incompatible, if it is of the right type, the pistil accepts the pollen and promotes post pollination events. আৰু যদি right type of pollen হয় তেতিয়া next stepত post pollinationৰ কাৰণে promote কৰে বুলি কৈছে। তো pollen pistil interaction এইখিনি হয়। next চাবা, if it is a right type, the pistil accepts the pollen and promote post fertilization events, and that leads to fertilization. মানে তোমাৰ এটা কথা কৈছে ইয়াতে, যদিহে পিষ্টিলে ৰিকগনাইজ কৰিব পাৰে যে এই পাৰ্টিকুলাৰ ফুলপাহৰ কাৰণে এই পাৰ্টিকুলাৰ পলেনটো সুইটেবল হয়, তাৰপিছত পোষ্ট ফাৰ্টিলাইজেশ্যনৰ কাৰণে প্ৰমোট কৰি দিয়ে। ঠিক আছে, আৰু অৱশেষত সেইটোৱে লিড কিহৰ কাৰণে লয়, কি কৰিব লয়গে, অভাৰঅল ফাৰ্টিলাইজেশ্যনৰ কাৰণে লিড লয়, মানে সেইটো কথা আমাক কৈছে। তাৰপিছত চোৱা, if the pollen is of wrong type, the pistil rejects the pollen by preventing pollen germination on the stigma of the pollen tube growth in style. এটোতো তোমালোকে বুজি পাইছা, যদি পলেনটো সুইটেবল নাথাকে পিষ্টিলে ৰিজেক্ট কৰি দিয়ে। যদি এপা গোলাপ ফুলত নাৰ্জী ফুলৰ আহি ৰেণু পৰে, তো সেই পিষ্টিলে গোলাপ ফুলৰ পিষ্টিলে কি কৰিব, নাৰ্জী ফুলৰ ৰেণুটো ৰিজেক্ট কৰি দিব। সেইখিনি কথা মানে আমাক কৈছে। তাৰপিছত চাবা, the ability of the pistil to recognize the pollen followed by its acceptance or rejection is the result of a continuous dialogue between pollen grain and the pistil. This dialogue is mediated by chemical components of the pollen interacting with those of the pistil. It is only in recent years that botanists have been able to identify some of the pollen and pistil components and the interactions leading to the recognitions followed by acceptance or rejection. মানে pollen pistil interaction is nothing, only তোমাৰ acceptance and rejection. মানে পিষ্টিলে কোনোবা এটা ফুলৰ ৰেণুটো যদিহে সুইটেবল হয় একসেপ্ট কৰিছে, আৰু যদি সুইটেবল নহয় বা বেলেগ ফুলৰ হয় ৰিজেকশন কৰিছে, সেই ওভাৰঅল কনসেপ্টটোকে পলেন পিষ্টিল ইন্টাৰেকশন বুলি কয়। পলেন পিষ্টিল ইন্টাৰেকশন মই লিখি দিছো আকৌ এবাৰ, যে আমাৰ সেইটোৱে হ'ল পলেন পিষ্টিল ইন্টাৰেকশন। এটোকে শৰ্টলি তোমালোকে বুজি থব লাগিব যে acceptance and rejection. ঠিক আছে, তাৰপিছত চোৱা, as mentioned earlier, following compatible pollination, the pollen grain germinates on the stigma to produce a pollen tube through one of the germ pore. The contents of the pollen grain move into the pollen tube. Pollen tube grow through the tissues of the stigma and style and reaches the ovary. You would recall that in some plants pollen grains are set at two cell condition. আমি আগতে পঢ়ি আহিছো, a vegetative cell and a generative cell. in আৰু মই তোমালোকক এটা ট্ৰিকো দিছিলো মনত ৰাখিবৰ কাৰণে, মনত যদি আছে GS এখন কলেজৰ GS থাকে, মানে জেনাৰেল সেক্ৰেটাৰী থাকে, আৰু জেনাৰেল সেক্ৰেটাৰীটো মই কেনেকৈ মনত ৰখাব গৈছিলো, G মানে হৈছে জেনাৰেটিভ সেলস আৰু S মানে হৈছে স্মল। এটা তোমালোকক সুধিব পাৰে যে জেনাৰেটিভ সেলটো তোমাৰ ডাঙৰ সাইজ আছিল নে সৰু সাইজ আছিল, এইটো বহুত কনফিউজিং হয়, সেইটো কাৰণে মই তোমালোকক GS মনত ৰখাব দিছিলো, হয়তো চাগে তোমালোকৰ মনত আছে। যদি এই ক্লাছবিলাক মনোযোগেৰে শুনিছা তো এই বস্তুবিলাকত মনোযোগ দিবা। মই য'ত শৰ্ট ট্ৰিক কিবা দিছো বা কিবা এটা শৰ্ট ট্ৰিকৰ সহায়ত বুজাব বিচাৰিছো বা ক'ব বিচাৰিছো, সেইখিনি তেনেকৈ মনত ৰখাবলৈ চাবা, কাৰণ সেইখিনি মই নিজেই পঢ়োতে বা মই ধৰা এক্সপেৰিয়েন্স হয় বহুতখিনি, সেইটো কাৰণে মই ক'ব বিচাৰিছো বা বহুতক দেখিছো যে সেইবিলাক বস্তুতে বেছি কনফিউজ হোৱা হয়, আৰু এবাৰ কনফিউজ হ'লে জীৱন মৰে কনফিউজনতে থাকি যাবা। সেইটো কাৰণে য'ত মই ট্ৰিক কিছুমান দি দিছো, যেনেকৈ মই তোমালোকক SLR দিছিলো আৰু মনত ৰখাব দিছিলো DSLR, ডিটো সাইলেন্ট কৰি মিলি SLR সোলানেচিয়া, লিলিয়েচিয়া আৰু ৰজেচিয়ে তোমালোকক ভাইবিলিটিৰ ক্ষেত্ৰত মই কৈছিলো, তেনেকুৱা বস্তুবিলাক তেনেকৈ মনত ৰাখিব লাগিব। ঠিক আছে, তাৰপিছত চাবা,
In such plants, the generative cell divides and forms the two male gametes during the growth of pollen tube in the stigma. In plants which set pollen in the three-cell condition, pollen tubes carry the two male gametes from the beginning. Pollen tube, after reaching the ovary, enters the ovule through the micropyle and then enters one of the synergids through the filiform apparatus. Many recent studies have shown that filiform apparatus present at the micropylar part of the synergids guides the entry of pollen. All these events from the pollen deposition on the stigma until pollen tubes enter the ovule are together referred to as pollen pistil interaction, যেখিনি বস্তু আমি অলরেডি আগতে চাই আহিছো. As pointed out earlier, pollen pistil interaction is a dynamic process involving pollen recognition followed by promotion or inhibition of the pollen. The knowledge gained in this area would help the plant breeder in manipulating pollen pistil interactions, even in incompatible pollinations, to get desired hybrids. You can easily study pollen germination by dusting some pollen from flowers such as P. chickpea, Crotalaria, balsamum, vinca on a glass slide. So এইবিলাক তোমাৰ practical purpose হয়, laboratory কৰা বস্তু এইবিলাক আমাক ইমান দৰকাৰ নাই. Next to চাবা, a breeder is interested in crossing different species and often genera to combine desirable characters to produce commercially superior varieties. Artificial hybridization, artificial শব্দটোতে আছে, তোমালোকে বুজি পাইছা, naturally নহয়. Artificial hybridization is one of the major approaches of crop improvement program. So, artificial hybridization কৰি মেলি তোমাৰ বিভিন্ন ধৰণৰ ক্ৰপ তোমালোকে হয়তো গ্ৰাফটিঙৰ কথা সুধিছা যে এজোপা কঁঠাল গছত আম লগাই দিব পাৰে বা আপেল লগাই দিব পাৰে, সেইবিলাক কি হৈছে আৰ্টিফিচিয়েল হাইব্ৰিডাইজেশ্যন কৰা হয় বা তোমাৰ গ্ৰাফটিং হৈ গ'ল, কিছুমান ধৰা ডিফাৰেণ্ট টাইপছ অফ মেথড আছে, বিশেষকৈ এগ্ৰিকালচাৰৰ লগত ৰিলেটেড, সেইবিলাক বস্তু মই ইয়াতে পাতনি মেলিব বিচৰা নাই বাৰু. Artificial hybridization is one of the major approaches of crop improvement program. In such crossing experiments, it is important to make sure that only the desired pollen grains are used for pollination. এইটো কথাই মই ক'লো যে pollen pistil interactionsত যেনেকৈ এটা পিষ্টিলে ৰিজেক্ট আৰু একচেপ্টেন্স কৰিবৰ পৰা পটেনচিয়েল থাকে বা কেপাচিটি থাকে, যদি সুইটেবল পলেন হয় তেতিয়া একচেপ্ট কৰে আৰু যদি সুইটেবল পলেন নহয় তেতিয়া ৰিজেক্ট কৰে, আৰু সেইটোকে কি বুলি কোৱা হয় pollen pistil interactions বুলি আমাক অলৰেডি আমি ওপৰত পঢ়ি আহিছো. In such crossing experiments, it is important to make sure that only the desired pollen grains are used for pollination. মানে যেটো desired, actually যেটো proper হয়, যেটো suitable হয়, সেইটোকে ব্যৱহাৰ কৰিব pollination কাৰণে. And the stigma is protected from contamination from unwanted pollen. This is achieved by the emasculation and bagging techniques. Emasculation and bagging techniques কি আমি চাম. If the female parent bears bisexual flowers, removal of anthers from the flower bud before the anther dehisces using a pair of forceps is necessary. This step is referred to as emasculation. সাধাৰণতে emasculation তাক কোৱা হয় in female parent bisexual flowers যদি থাকে, anther টো যদি ৰিমুভ কৰি দিয়া যায় before dehiscence using a pair of forceps is called as emasculation. The emasculated flowers have to be covered with a bag of suitable size, generally made up of butter paper. Butter paper, এই প্ৰশ্নটো তোমালোকৰ 1 মাৰ্কছ সুধি দিব পাৰে যে কি পেপাৰ, এমাস্কুলেশ্যনত এটা পেপাৰ ইউজ কৰে যে সেই পেপাৰটো কি পেপাৰ বুলি কোৱা হয়, বাটাৰ পেপাৰ. মানে এইটো কাৰণে তোমালোকক কৈছো, তোমালোকৰ হয়তো প্ৰশ্নটো শুনি লাগিছে যে এইটো প্ৰশ্নটো আহিব পাৰে নে, এইটো তোমাৰ এইমছৰ প্ৰশ্ন হয়, বাটাৰ পেপাৰটো এটা এইমছৰ প্ৰশ্ন হয়. মই তোমালোকক থুলমূলকে মনত পেলাই গৈছো যে এইবিলাক বস্তু তোমালোকে মনত ৰাখিব লাগিব. তাৰপিছত চাবা, the emasculated flowers have to be covered with a bag of suitable size, generally made up of butter paper, to prevent contamination of its stigma with unwanted pollen. This process is called as bagging. মানে তোমাৰ কন্টামিনেশনৰ পৰা এটা পলেনক বচোৱাটোকে বেগিং বুলি কোৱা হয়. বহুত সিম্পল হয়. এমাস্কুলেশ্যন তুমি ৰিমুভ কৰাটোক এমাস্কুলেশ্যন ক'ব, আৰু তোমাৰ তাৰ কন্টামিনেশন হোৱাৰ পৰা বচাই ৰখাটোক কি বুলি ক'ব, বেগিং বুলি ক'ব. ঠিক আছে, তো এমাস্কুলেশ্যন এণ্ড বেগিং দুটা টেকনিক হয় আৰ্টিফিচিয়েল হাইব্ৰিডাইজেশ্যনত ব্যৱহাৰ কৰা, সেই দুটা কথা তোমালোকে মনত ৰাখিবা. সিম্পল এটা কথাই মনত ৰাখিবা যে আৰ্টিফিচিয়েল হাইব্ৰিডাইজেশ্যনৰ লগত সম্বন্ধ থকা চেপ্টাৰ 1ত দুটাই বস্তু আছে, এমাস্কুলেশ্যন, ৰিমুভেল এণ্ড বেগিং হৈ গ'ল তোমাৰ কন্টামিনেশনৰ পৰা বচাই ৰখাটো. ঠিক আছে, সেই দুটা ইম্পৰ্টেণ্ট আমাৰ. তাৰপিছত চাবা, when the stigma of bagged flower attains receptivity, mature pollen grains collected from anthers of the male parent are dusted on the stigma and the flowers are rebagged and the fruits allowed to develop. If the female parent produces unisexual flowers,
there is no need for emasculation. A line to এটা যথেষ্ট important. If the female parent produces unisexual flower, there is no need for emasculation. যদিহে ফিমেল পেৰেণ্টে ইউনিসেক্সুৱেল ফ্লাৱাৰ প্ৰডিউচ কৰে তেতিয়াহ'লে তাত এমাস্কুলেশ্যন কৰিব নালাগে, ৰিমুভ কৰিবলগীয়া কোনো কনচেপ্ট নাথাকে। বাট যদিহে ফিমেল পেৰেণ্টে বাইসেক্সুৱেল ফ্লাৱাৰ প্ৰডিউচ কৰে, যদিহে ফিমেল পেৰেণ্টে বাইসেক্সুৱেল ফ্লাৱাৰ প্ৰডিউচ কৰে তেতিয়া কিন্তু এমাস্কুলেশ্যন আৰু বেগিং কৰিব লাগিব, সাধাৰণতে এমাস্কুলেশ্যন কৰিব লাগিব। যদিহে ফিমেল পেৰেণ্টছে ইউনিসেক্সুৱেল ফ্লাৱাৰ প্ৰডিউচ কৰে তেতিয়া এমাস্কুলেশ্যন কৰিব নালাগে। এই প্ৰশ্নটো এনেকুৱা ধৰণৰ আহিব পাৰে যে আউট অফ দা ফলোইং অপশনস হুইচ অফ দা ফলোইং আৰ ট্ৰু অৰ ফলছ। তোমালোকক 5টা লাইন দি দিব যে কোনটো শুদ্ধ কোনটো অশুদ্ধ, ৰাইট, ট্ৰু অৰ ফলছ বুলি দি দিব। ইয়াতে তোমালোকৰ ফিমেল পেৰেণ্টছ প্ৰডিউচেছ ইউনিসেক্সুৱেলৰ জেগাত বাইসেক্সুৱেল দি দিব, আৰু তোমালোকে যদি ওপৰে ওপৰে পঢ়ি যোৱা তেতিয়া সেইটো শুদ্ধ বুলিয়ে লিখি আহিবা, কিন্তু বাইসেক্সুৱেল ফ্লাৱাৰৰ ক্ষেত্ৰত এমাস্কুলেশ্যন নহয়। সেই বস্তুবিলাক তোমালোকে মনোযোগ দিব লাগিব কিন্তু। The female flower buds are baked before the flowers open. When the stigma becomes receptive, pollination is carried out using the desired pollen and the flower rebaked. Double fertilization. তো এই চেপ্টাৰটোৰ সকলোতকৈ ইম্পৰ্টেণ্ট টপিক বুলি যদি মই ক'বলৈ যাওঁ এইটোৱে আছে। সকলোতকৈ ইম্পৰ্টেণ্ট আমি পলিনেশ্যনৰ কথাটো এবাৰ চাইছিলোঁ, তো পলিনেশ্যনৰ পিছত যদি কিবা এটা ইম্পৰ্টেণ্ট আছে তো এইটোৱে আমাৰ আছে, ডাবল ফাৰ্টিলাইজেশ্যন। ডাবল ফাৰ্টিলাইজেশ্যন সকলোতকৈ ইম্পৰ্টেণ্ট টপিক হয়। ডাবল ফাৰ্টিলাইজেশ্যন, ডাবল ফাৰ্টিলাইজেশ্যন তোমালোকৰ নামতে শুনিছা ডাবল মানে দুটাৰ কথা কৈছে, আৰু ফাৰ্টিলাইজেশ্যনটো বুজি পাইছে দুবাৰ ফাৰ্টিলাইজেশ্যনৰ কথা কৈছে, আৰু সেই বস্তুটোৱে কেনেকৈ হয় আমি চাবলৈ চেষ্টা কৰিম ৰবা। ডাবল ফাৰ্টিলাইজেশ্যন, ডাবল ফাৰ্টিলাইজেশ্যন। এতিয়া এটা কথা চোৱা, ডাবল ফাৰ্টিলাইজেশ্যন বুলি ক'লে আমি কি বুজিম চাবা। After entering one of the synergids, the pollen tube releases the two male gametes into the cytoplasm of the synergid. One of the male gametes moves towards the egg cell and fuses with its nucleus, thus completing the syngamy. আমি প্ৰথম কথা বুজিব লাগিব যে syngamy কি। আমি ডাবল ফাৰ্টিলাইজেশ্যনত প্ৰথম টাৰ্মিনলজি এটা পাইছো, সেইটো হৈছে syngamy। syngamy, ঠিক আছে। তো syngamy আমি কি চাম, আফটাৰ এন্টাৰিং ওৱান অফ দ্য synergids, the pollen tube releases two male gametes into the cytoplasm of the synergid. One of the male gametes moves towards the egg cell and fuses with the nucleus. One male gamete moves towards the egg cell. One male gamete and egg cell. One male gamete plus egg cell. Fuse হই কি বনিছে, syngamy হৈছে। চোৱা মনোযোগ দিয়া, প্ৰথম ডাবল ফাৰ্টিলাইজেশ্যনত আমি ফাৰ্স্ট পইণ্ট পালো যে what is syngamy? One male gamete when fuses with the egg cell, ঠিক আছে। সেইটোৱে আমি প্ৰথম গম পালো যে synergid, after entering one of the synergids, the pollen tube releases two male gametes. synergidsত এন্ট্ৰি হোৱাৰ পিছত pollen টিউবত দুটা মেল গেমিট ৰিলিজ হয়, আৰু সেই মেল গেমিট দুইটাৰ ভিতৰত এটাই কি কৰে, এগ সেলৰ লগত ফিউজ হৈ মেলি syngamy ফৰ্মেশন কৰে। This results in the formation of a diploid cell called zygote। মানে syngamy কি হয়, জাইগট ফৰ্মেশন হয়। আৰু জাইগট ফৰ্মেশন কেনেকে হয় বুলি ক'লে, জাইগট মানে হৈছে টুৱাইস এন, ঠিক আছে। প্লইডি যদি খুদে জাইগটৰ প্লইডিটো হ'ব টুৱাইস এন। তোমালোকে চাই লোৱা, syngamy one male gamete fuses with the egg cell and forms syngamy, and syngamy directly known as zygote formation। প্লইডিটো টুৱাইস এন হয় আৰু তোমাৰ ডিপ্লয়েড সেল হয়, জাইগটটো টুৱাইস এন, মানে সেইটোকে ডিপ্লয়েড বুলি কোৱা যায়, ঠিক আছে। ডিপ্লয়েড সেল, কাৰণ
জাইগটত এটা মেল গেমেট আৰু এটা এগ সেল মানে n+n টুৱাইস n ফৰ্মেশন হৈছে জাইগট ফৰ্মেশন হৈছে প্ৰথম আমি গম পালো সিনগেমিৰ কথাটো ঠিক আছে the other male gamete তো সেই দুটা মেল গেমেটৰ ভিতৰত ইটো এটাটো তোমাৰ এগৰ লগত ফিউজ হৈ সিনগেমি ফৰ্মেশন কৰিলে বাকি যেটো মেল গেমেট থাকি গল the other male gamete moves towards the two polar nuclei located in the central cell চাবা primary endosperm nucleus as this involves the fusion of three haploid nuclei is termed as triple fusion চাবা এটো বহুতে ইম্পৰ্টেন্ট হয় triple fusion আৰু মই আকৌ এবাৰ কৈ দিছো এই কোৱেশ্চনটো তোমালোকৰ 5 মাৰ্কস most important question VVI very important question 5 মাৰ্কসৰ কাৰণে আহিব এই চেপ্টাৰটোৰ পৰা বেলেগ একো প্ৰশ্ন নাহিলেও এই প্ৰশ্নটো আহিবই যে what is double fertilization give a brief account of double fertilization বুলি কলে তুমি গুটেইখিনি with diagrammatical representation তুমি দেখাব পাৰিব লাগিব ঠিক আছে প্ৰথম কথা লিখিব লাগিব double fertilization means syngamy and triple fusion আৰু syngamy মানে আমি গম পালো যে এটা মেল গেমেট দুটা মেল গেমেটৰ ভিতৰত এটা মেল গেমেট যেটা এক্সেলৰ লগত ফিউজ হয় তেতিয়া জাইগট ফৰ্মেশন কৰে আৰু ডিপ্লয়েড সেল ফৰ্মেশন হয় হেতু কোৱা হ'ব সিনগেমি আৰু বাকি থকা আনটো মেল গেমেট another male gamete one male gamete the other male gamete moves towards the two polar nuclei plus two polar nuclei located in the central cell and fuses with them to produce triploid primary endosperm nucleus simply known as PEN primary endosperm nucleus PEN primary endosperm nucleus আৰু এটো তোমাৰ কি হ'ব ট্ৰিপল ফিউজন বুলি ক'ব এটো ট্ৰিপল ফিউজন বুলি কিয় ক'ব since two types of fusion মানে হৈ গল তোমাৰ এটা মেল গেমেটৰ যদি তুমি n বুলি কনসিডাৰ কৰা মনোপ্লয়েড ঠিক আছে আৰু আনটো যদি তুমি দুটা পোলাৰ নিউক্লিয়াই মানে টুৱাইস n ঠিক আছে মানে এফালৰ পৰা আমাৰ কি আহিলে n+n+n তো হল আমাৰ কি ট্ৰাইসেন মানে তিনটা আৰু এটুকে কোৱা হয় তোমাৰ PEN primary endosperm nucleus সেইটুকে কোৱা হয় তোমাৰ ট্ৰিপল ফিউজন এতিয়া আমাৰ কথা আহিলে ট্ৰিপল ফিউজন পালো সিনগেমি পালো আৰু সেই সিনগেমি আৰু ট্ৰিপল ফিউজনক একেলগে আমাৰ কোৱা যায় ডাবল ফাৰ্টিলাইজেশন মই আকৌ এবাৰ কৈছো চাবা ডাবল ফাৰ্টিলাইজেশন প্ৰথমত হ'ব সিনগামি নেক্সট হ'ব তোমাৰ ট্ৰিপল ফিউজন syngamy and triple fusion is collectively known as double fertilization or syngamete ki hobo one of the male gamete fuses with the egg cell and forms zygote or ploidy hoy gol tumar twice and diploid cell then another male gamete fuses with the two polar nuclei present in the central portion or form koribo ki primary endosperm nucleus PEN or PEN or ploidy to hobo thrice n+n+n এটা মেল গেমেট n আৰু দুটা পোলাৰ নিউক্লিয়াই n বা দুটাৰ 2 into n বা twice n মানে দুটা আছে আৰু পোলাৰ নিউক্লিয়াৰ প্লয়ডিটি হৈছে n আৰু দুটাৰ কাৰণে twice n আৰু মানে তোমাৰ n+n+n তিনটা n মিলি আমাৰ thrice n ফৰ্মেশন হল আৰু হেতুকে আমাৰ কোৱা হয় PEN আৰু সেই ট্ৰিপল ফিউজন আৰু সিনগেমিক একেলগে কালেক্টিভলি কোৱা হয় ডাবল ফাৰ্টিলাইজেশন তাৰ পিছত আমাক এনচিআৰটি মতে কি কৈছে চাবা since two types of fusions syngamy and triple fusion takes place in an embryo sac the phenomenon is termed as double fertilization এতিয়া মই হেখিনি কলো সোৱা syngamy plus triple fusion collectively known as double fertilization students এটা কথা চাবা মই তোমালোকক বোৰ্ডখন নমহাৰাকে যতে ঠাই পাইছো মই তাতে লিখি এটো কাৰণে দিছো যে তোমালোকে যেতিয়া
ক্লাছটো চাই আছা বা পঢ়ি আছা বা নিজে এটা নোট বনাবা তেতিয়া বস্তুখিনি সিস্টেমেটিক্যালি নিজৰ মতে এটা নোটছ বনাব পাৰিবা যে ছাৰে এইখিনি এই পেজটোত কেনেকুৱা কেনেকুৱা কথা কৈছে যদি মই ৰাফ কৰি দিওঁ অকমান অসুবিধা হোৱা যেন মোৰ অনুভৱ হয় সেইটো কাৰণে থাকক মোহাৰি দিয়া নাই তো আমি গম পালো যে ডাবল ফাৰ্টিলাইজেশ্যন কেনেকৈ ফৰ্মেশ্যন হয় তাৰপিছত আমাক কি বুলি কৈছে চাবা এণ্ড ইভেন্ট ইউনিক টু ফ্লাৱাৰিং প্লেণ্টছ আৰু এই ডাবল ফাৰ্টিলাইজেশ্যন সাধাৰণতে ফ্লাৱাৰিং প্লেণ্টছ ক্ষেত্ৰত ইউনিক হয় দ্য চেণ্ট্ৰেল চেল আফটাৰ ট্ৰিপল ফিউজন বিকমছ দ্য প্ৰাইমেৰী এণ্ডোস্পাৰ্ম চেলছ মানে আমি PEN পাইছিলো প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ পাইছিলো তাৰ পিছত সি গৈ কি হয়গে প্ৰাইমেৰী এণ্ডোস্পাৰ্ম চেললৈ কনভাৰ্ট হয় and develops into the endosperm while the zygote develops into an embryo আমাক কি বুলি কৈছে প্ৰাইমেৰী এণ্ডোস্পাৰ্ম চেলটো এণ্ডোস্পাৰ্মলৈ কনভাৰ্ট হৈ যায় আৰু জাইগটটো এম্ব্ৰায়লৈ কনভাৰ্ট হৈ যায় বুলি কৈছে তো আমি আকৌ এবাৰ পঢ়িম পেৰাগ্ৰাফটো চাবা After entering one of the synergids, the pollen tube releases the two male gametes into the cytoplasm of the synergid. One of the male gamete moves towards the egg cell and fuses with its nucleus, thus completing the syngamy. This results in formation of diploid cell, the zygote. The other male gamete moves towards the two polar nuclei located in the central cell and fuses with them to produce a triploid primary endosperm nucleus. As this involves the fusion of three haploid nuclei, it is termed as triple fusion. Since two types of fusion, syngamy and triple fusion, takes place in an embryo sac, the phenomenon is termed as double fertilization, an event unique to flowering plants. The central cell after triple fusion becomes the primary endosperm cell, PEC, primary endosperm nucleus, PEN becomes PEC. PEN becomes packed primary endosperm cell and develops into endosperm আৰু endospermলৈ convert হয় while zygote develops into the embryo আৰু diagrammatically representৰ সৈতে তোমালোকে describe কৰিলে বেছি ভাল হয় আমি diagramখিনি এবাৰ চাই লওঁ fertilized embryo sac showing zygote and primary endosperm nucleus এইটো চোৱা degenerating synergids zygote twice n আমি অলৰেডি পালো যে এটা মেল গেমিট আৰু এক সেল ফিউজ হৈ মিলি zygote বনিছে এইটো আমাৰ বনিছে primary endosperm cell PEC primary endosperm nucleus trisane pen দেখিছানে ইয়াতে তোমাৰ another male gamete and two polar nuclei fuse হৈ central portion of PEN বনিছে primary endosperm nucleus বনিছে degenerating endopodial cells এইখিনি degenerate হৈ যায় ঠিক আছে তাৰ পিছত আমাৰ ফৰ্মেশন হয় বুলি কৈছিলে কি যে the zygote formation হয় বুলি কৈছিলে তোমাৰ জাইগটৰ পৰা এম্ব্ৰায়ো ফৰ্মেশন হয় বুলি কৈছিলে আৰু প্ৰাইমেৰী এণ্ডোস্পাৰ্ম সেলৰ পৰা এণ্ডোস্পাৰ্ম হয় বুলি কৈছিলে এতিয়া চোৱা আমাক দুটামান ফ্লো চাৰ্টৰ থ্ৰু মই তোমালোকক দেখাই দিম বস্তুখিনি ফ্লো চাৰ্টৰ থ্ৰু দেখালে বেছি ভাল হ'ব মই বৰ্ডখন এবাৰ ৰাফ কৰি লৈছো ৰবা ইমানখিনি আছিলে ডেসক্ৰিপচন হা তোমালোকে নিজৰ মতে লিখিব পাৰিবা ডাবল ফাৰ্টিলাইজেশ্যন সিনগামি প্লাস ট্ৰিপল ফিউজন কিন্তু মই আৰু অলপ সহজকে ডায়াগ্ৰামখিনিৰ লগত এটা মই মোৰ ফালৰ পৰা ট্ৰিক দিব বিচাৰিছো তোমালোকক চাবা সাধাৰণতে আমি প্ৰথম এটা কথাই গম পালো ডাবল ফাৰ্টিলাইজেশ্যন ডাবল ফাৰ্টিলাইজেশ্যন আৰু ডাবল ফাৰ্টিলাইজেশ্যনৰ ক্ষেত্ৰত আমি এটা কথা গম পালো যে সিনগামি প্লাস ট্রিপল ফিউজন সিনগামি এন্ড ট্রিপল ফিউজন দুইটা কালেক্টিভলি কি বুলি কোৱা হয় ডাবল ফাৰ্টিলাইজেশ্যন বুলি কোৱা হয় ঠিক আছে তাৰ পিছত আমি সিনগামিত পাইছিলো জাইগট টুৱাইস এন ঠিক আছে আৰু জাইগটটো কনভাৰ্ট কি হলে হয় বুলি আমি গম পালো যে এম্ব্ৰায়লে হয় আৰু ট্ৰিপল ফিউজনৰ পৰা আমি কি গম পালো PEN থ্ৰাইস এন তাৰপিছত আমি গম পালো যে PEC প্ৰাইমেৰী এণ্ডোস্পাৰ্ম সেল তাৰপিছত কি হলগে এণ্ডোস্পাৰ্ম তো ইমানখিনি যদি তোমালোকে মনত ৰাখিব পাৰা 5 মাৰ্কসটো গোটেই ইয়াতেই সোমাই আছে গোটেই 5 মাৰ্কসটো ইয়াতেই সোমাই আছে মই আকৌ এবাৰ ক'ব বিচাৰিছো মই আকৌ এবাৰ ভালকে লিখি দিছো তোমালোকক
ডাবল ফাৰ্টিলাইজেশ্যন বুলি ক'লে সিনগামি আৰু ট্ৰিপল ফিউজন সিনগামিৰ পৰা জাইগোট টুৱাইচেন দেন এমব্ৰায়ো ট্ৰিপল ফিউজনৰ পৰা PEN ট্ৰাইচেন দেন PEC প্ৰাইমেৰী এণ্ডোস্পাৰ্ম সেল দেন এণ্ডোস্পাৰ্ম তো এই বস্তুখিনি যদি তোমালোকে মনত ৰাখা তোমালোকৰ 5 মাৰ্কস কনফাৰ্ম আৰু এই প্ৰশ্নটো বাৰে বাৰে কৈছো মই যে 5 মাৰ্কসৰ প্ৰশ্ন আহিবই এতিয়া মই তোমালোকক ডায়াগ্ৰামৰ খিনিৰ কথা ক'ব বিচাৰিছো এই ফৰমেটটো তোমালোকে প্ৰত্যেককে মনত ৰাখিবা চোৱা প্ৰথমত আহি গ'ল তোমালোকৰ জাইগোট তাৰ পিছত আহি গ'ল তোমালোকৰ গ্লোবিউলাৰ এমব্ৰায়ো তাৰ পিছত আহি গ'ল হাৰ্ড শেপড এমব্ৰায়ো ঠিক আছে তাৰ পিছত আহি গ'ল মেচিয়ৰ এমব্ৰায়ো তোমালোকক মই এই বস্তুখিনি কোৱাৰ ৰহস্য এটাই হৈছে প্ৰথমত জাইগোটৰ পিছত আহি গ'ল তোমাৰ গ্লোবিউলাৰ এমব্ৰায়ো পিছত আহি গ'ল তোমাৰ হাৰ্ড শেপড এমব্ৰায়ো পিছত আহি গ'ল তোমাৰ মেচিয়ৰ এমব্ৰায়ো আৰু এই চাৰিটাৰ যদি ফ্লো চাৰ্টটো মনত ৰাখিব পাৰা তোমালোকৰ এটা সুবিধা কি হ'ব ডায়াগ্ৰামেটিক্যালি ৰিপ্ৰেজেন্টেশনটো তোমালোকে এই চাৰিটা ওয়াৰ্ডৰ পৰা ডায়াগ্ৰামখিনি এটলিষ্ট আঁকি আহিব পাৰিবা চোৱা জাইগোটটোৰ তোমালোকে তো গম পাইছা ডায়াগ্ৰামটো কেনেকৈ আঁকিবা গ্লোবিউলাৰ এমব্ৰায়ত কি কৰিবা তোমালোকে এটা নেক টাইপৰ দেখাই দিবা ডায়াগ্ৰাম কিটা ভালকে মনত ৰাখিবা এটা নেক টাইপৰ দীঘল দেন হাৰ্ড শেপড এমব্ৰায়ো শব্দটোতে আছে যে হাৰ্ড শেপ হাৰ্ডটোৰ নিচিনা এটা এনেকুৱা এটা ষ্ট্ৰাকচাৰ আহিছে দেখিছানে তো সেইটো কৰিবা আৰু তাৰে দীঘল যিটো নেক পৰ্চন সেইটো কোৱা হ'ব সাসপেন্সৰ ৰেডিকেল কাটিলেডনটো তোমালোকে জানাই বাট সাসপেন্সৰটো মনত ৰাখিবা সাসপেন্সৰ যিটো নেক ডিঙিৰ নিচিনা যিটো পৰ্চন সেইটো ক'ব আমাৰ সাসপেনশন ঠিক আছে তাৰ পিছত চাবা এতিয়া stages in embryo development in dicot shown এইটো আমাৰ ডাইকটৰ ক্ষেত্ৰত দেখালে এইটো আমাৰ PEN দেখালে প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ আৰু আমাক stages in embryo development in dicot এইটো দেখালে তো আমি এটা কথাই গম পালো সিম্পলি ডাবল ফাৰ্টিলাইজেশনটোকে মই আকৌ ক'ব বিচাৰিছো চাবা ডাবল ফাৰ্টিলাইজেশনৰ কথাটো মই আকৌ এবাৰ ক'ব বিচাৰিছো যে what is double fertilization double fertilization is known মানে এনেকে তুমি ডিফাইন কৰিব লাগিব যে syngamy and triple fusions are collectively known as double fertilization আৰু তোমালোকে ক'ব পাৰিব লাগিব যে double fertilization কেনেকৈ হয় এটা তুমি ক'ব লাগিব যে syngamy when one of the male gamete fuses with the egg cell and produces আমি চাই আছিলো যে ডাবল ফাৰ্টিলাইজেশন এতিয়া গোটেইখিনি আমি বুজিলো ডায়াগ্ৰামেটিক্যাল ৰিপ্ৰেজেন্টেশনটো আমি চালো ফাইনালি 5 মাৰ্কসৰ কোৱেশ্চন আহিব পাৰে যে ডাবল ফাৰ্টিলাইজেশন কি আহিব পাৰে যেন নহয় কিন্তু 5 মাৰ্কসৰ কোৱেশ্চন আহিবই খাটাং আহিব পাক্কা আহিব তোমালোকক সুধিব পাৰে যে ডাবল ফাৰ্টিলাইজেশন কি বা ডাবল ফাৰ্টিলাইজেশন কি ডায়াগ্ৰামৰ সহায়ত লিখা বা give a brief account of double fertilization with diagramatical representation তোমালোকে প্ৰথম লিখিব লাগিব যে syngamy and triple fusion is collectively known as double fertilization এতিয়া তোমালোকে প্ৰথম ডিফাইন কৰিব লাগিব what do you mean by syngamy হৈ গ'ল যেতিয়া তোমাৰ one of the male gamete fuses with the egg cells and produce zygote twice and diploid cell আৰু তাৰ পিছত ফৰ্মেশন হ'ব এমব্ৰায়ো সেই গোটেই প্ৰসেসটো ক'ব syngamy তাৰ পিছত আহি গ'ল ট্ৰিপল ফিউজন তোমাৰ যেটো another male gamete সেই মেল গেমিটটো কি হ'ব তোমাৰ দুটা পলাৰ নিউক্লিয়াৰ লগত ফিউজ হৈ PEN প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ ফৰ্মেশন কৰিব সেইটো কোৱা হ'ব ট্ৰিপল ফিউজন আৰু ট্ৰিপল ফিউজন কিয় কোৱা হ'ব তোমাৰ পলাৰ নিউক্লিয়াই দুটা থাকিব N আৰু N আৰু তোমাৰ এটা মেল গেমেট থাকিব তাৰ পৰা এটা N মানে N + N ট্ৰাইচেন সেইটোকে কোৱা হ'ব ট্ৰিপল ফিউজন আৰু ট্ৰিপ্লয়েড হ'ব ট্ৰাইচেন হ'ব মানে ঠিক আছে আৰু প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছটো তোমাৰ কি হ'ব কনভাৰ্জন হ'ব PEC প্ৰাইমেৰী এণ্ডোস্পাৰ্ম সেললৈ কনভাৰ্জন হ'ব আৰু তাৰ পৰা নেক্সট ষ্টেজ আহিব এণ্ডোস্পাৰ্ম ফৰ্মেশন হ'ব তো সেই প্ৰসেসটো ক'ব ট্ৰিপল ফিউজন আৰু আগৰ প্ৰসেসটো ক'ব জাইগট ফৰ্মেশন য'ত হ'ব সেইটো ক'ব syngamy মানে আলটিমেটলি এটোই গম পালো আমি syngamy and triple fusion collectively known as double fertilization আৰু মই তোমালোকক এই ট্ৰিকটো মনত ৰখাবলৈ এটো কাৰণে কৈছো জাইগট দেন গ্লোবিউলাৰ এমব্ৰায়ো GE মানে হৈছে গ্লোবিউলাৰ এমব্ৰায়ো দেন HSC মানে হৈছে হাৰ্ড শেপড এমব্ৰায়ো দেন মেচিয়ৰ এমব্ৰায়ো তো তোমালোকে যদি এই ডায়াগ্ৰামটো এই চাৰিটা ওয়াৰ্ড মনত ৰখাই যদি তোমালোকে এই ডায়াগ্ৰাম কিটা বনাই আহিব পাৰা
জাইগট গ্লোবিউলাৰ এম্ব্ৰায়ো হাৰ্ট শ্বেপ, হাৰ্ট শব্দটোতে আছে, এখন হাৰ্টৰ নিচিনা এটা শ্বেপ লৈছে, সেই ডায়েগ্ৰামটো আৰু তোমালোকে মেচিয়ৰ এম্ব্ৰায়ৰ যদি ডায়েগ্ৰামটো আঁকি আহিব পাৰা, এইখিনি বস্তুৱে ৱৰ্ডত লিখিব পাৰা, তোমালোকৰ 5 মাৰ্কসটো পাক্কা। তো মই আশা কৰিছো এই চেপ্টাৰটোৰ পৰা ডাবল ফাৰ্টিলাইজেশ্যন প্ৰশ্নটোৱে আহিব, নহলে পলিনেশনৰ প্ৰশ্নটো আহিব, টাইপছ অফ পলিনেশনৰ প্ৰশ্নটো আহিব, আৰু তোমালোকে ভালকে ফকাস বেলেগত নকৰিলেও এই দুটা বস্তুতে ভালকে ফকাস কৰিবা। মই আশা কৰিছো চাই ভাল পালা, বুজি পালা, আৰু যদি সঁচাকৈ বুজি পাইছা মোকো জানিব দিবা, তেতিয়াহে মোৰ ভাল লাগিব আৰু ময়ো অলপ সকাহ পাম। আৰু যদি পঢ়োৱাৰ ষ্টাইলটো মোৰ ভালো লগা নাই বা কিবা বুজি পোৱা নাই, সেইখিনি কথাও মোক জানিবলৈ দিবা। আৰু আমি নেক্সট ক্লাছত আমি পঢ়িম পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছৰ পৰা আমি নেক্সট ক্লাছত পঢ়িম, আৰু আমাৰ অলমোষ্ট দুটা ক্লাছত এইটো চেপ্টাৰ খতম হ'ব। তো আমি পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ্ছ এণ্ড ইভেন্টছ সেইখিনি বস্তু আমি নেক্সট ক্লাছত পঢ়িম। আজিলৈ ইমানখিনি আছিল, ভালকে মনোযোগেৰে পঢ়িবা, আৰু যদি কিবা ডাউট থাকে সুধিবা। ধন্যবাদ।